नमस्कार बंधु बान्धवी সকল মই ডক্টৰ অঞ্জন প্ৰতিম দাস মোৰ ইউটিউব চেনেল আৰোগ্য কাম লিভ লাইফ লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ত আমি কথা পাতি আছিলোঁ মহিলাসকলৰ ৰিপ্ৰডাক্টিভ সিস্টেম বা প্ৰজননাংগৰ বিষয়ে তো বিভিন্ন ৰোগৰ বিষয়ে যেনে ইৰেগুলাৰিটিছ অফ মেনষ্ট্ৰুৱেশ্যন ডিসমেনৰিয়া ইত্যাদি সমস্যাৰ বিষয়ে আমি কথা পাতিলোঁ আজি আমি আন এক বিষয়বস্তু লৈ আহিছোঁ এই মহিলাসকলৰ ৰিপ্ৰডাক্টিভ সিস্টেমৰ যিটো অতি গুৰুত্বপূৰ্ণ আৰু অধিকাংশ মহিলা এই সমস্যাত ভুগি থাকে আৰু দিশহাৰা হৈ পৰে বিভিন্ন ধৰণৰ ট্ৰিটমেণ্ট কৰে চিকিৎসা কৰে তথাপিও ফলপ্ৰসূ নহয় চিকিৎসাসমূহ তো এনেকুৱা ধৰণৰ এটা বিষয়বস্তু আপোনালোকৰ ওচৰত লৈ আহিছোঁ আমি আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব আৰু উপকৃত হ'ব এই ভিডিঅ'টোৰ পৰা এই বিষয়বস্তুটোৰ কথা জানিব পাৰি আজিৰ বিষয়বস্তুটো হৈছে এণ্ডোমেট্ৰিঅ'ছিছৰ বিষয়ে আমি কথা পাতিম ইয়াৰ কেনেকৈ আমি ঘৰতে ইয়াৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ বা ইয়াৰ চিম্পটম কি কজ কি আমি আটাইখিনি কথা পাতিম তো গতিকে আমি আহক ভিডিঅ'টো আৰম্ভ এণ্ডোমেট্ৰিঅ'ছিছ কি জানাৰ আগতে আমি জানিব লাগিব এণ্ডোমেট্ৰিয়াম কি এণ্ডোমেট্ৰিয়াম হ'ল মহিলাসকলৰ যিটো ইউটেৰাছ থাকে এই ইউটেৰাছৰ ভিতৰৰ যিটো তৰপ থাকে সেই তৰপটোক এণ্ডোমেট্ৰিয়াম বুলি কোৱা হয় বা মহিলাসকলৰ ইউটেৰাছৰ ভিতৰৰ তৰপটো যি ধৰণৰ কোষিকাৰে গঠিত সেই কোষিকাসমূহৰ সমষ্টিটোকে এণ্ডোমেট্ৰিয়াম বুলি কোৱা হয় তো এই এণ্ডোমেট্ৰিয়ামখন মহিলাসকলৰ ইউটেৰাছৰ ভিতৰত থাকে কিন্তু যদি বিভিন্ন কাৰণত বিভিন্ন ৰোগৰ কাৰণত হৰমনেল ডিষ্টাৰ্বেঞ্চ ইৰেগুলাৰিটিছৰ ফলত যদি এই ইউটেৰাছৰ ভিতৰৰ তৰপটো ইউটেৰাছৰ বাহিৰতো গঠিত হয় ইউটেৰাছৰ ভিতৰৰ তৰপটো যিসমূহ কোষিকাৰে গঠিত হয় ঠিক একে কোষিকা যদি ইউটেৰাছৰ বাহিৰতো গঠিত হয় তাকে এণ্ডোমেট্ৰিঅ'ছিছ বুলি কোৱা হয় এই এণ্ডোমেট্ৰিঅ'ছিছৰ যি কোষিকাৰে গঠিত সেই একে কোষিকা এণ্ডোমেট্ৰিয়ামতো থাকে কোষিকা একে হয় আমাৰ মহিলাসকলৰ মাহেকীয়াৰ সময়ত যেনেকৈ এণ্ডোমেট্ৰিয়ামখন ৰাপচাৰ হৈ পেলাই ৰক্তস্ৰাৱ হয় ঠিক তেনেকৈ সেই সময়ত চাইকেলৰ সময়ত এণ্ডোমেট্ৰিঅ'ছিছৰো ৱালখন ৰাপচাৰ হৈ পেলাই তেজ ওলায় কিন্তু এণ্ডোমেট্ৰিয়াম যেতিয়া ৰাপচাৰ হৈ ঋতুস্ৰাৱ হয় বা পিৰিয়ডছ হয় তেতিয়া যোনিৰ সহায়ত এই তেজটো ওলাই যায় বাহিৰত কিন্তু এণ্ডোমেট্ৰিঅ'ছিছ যিহেতু ইউটেৰাছৰ বাহিৰত গঠিত হয় এণ্ডোমেট্ৰিঅ'ছিছ ৰাপচাৰ হ'লে তেজখিনি ওলাই যোৱাৰ কোনো ৰাস্তা নাথাকে বা পথ নাথাকে যাৰ ফলত এই কোষিকাসমূহ তেজৰ কোষিকাসমূহ বা তেজসমূহ ইউটেৰাছৰ বাহিৰতে বিভিন্ন জেগাত বা ওভাৰী বা য'ত ত'ত জমা হয় জমা হোৱাৰ ফলত ই কিছুমান ক্ষতস্থানৰ উৎপত্তি কৰে বা উৎপন্ন কৰে ইউটেৰাছৰ বাহিৰত ওভাৰীত ফেলোপন্টিউবত বিভিন্ন জেগাত আৰু ইয়াকে এণ্ডোমেট্ৰিঅ'ছিছ বুলি কোৱা হয় ই পেইনফুল হয় আৰু ই ফুলি উঠে ঠাই য'ত য'ত এই তেজসমূহ জমা হয় যিহেতু এই তেজবোৰ জমা হয় ই ইউটেৰাছটোক এটা চাপ দিয়ে বাহিৰৰ পৰা যাৰ ফলত বিভিন্ন জেগাত ই ফুলি উঠে ইনফ্লেমেশ্যন হয় আৰু চুৱেলিং হয় যিয়ে বৰ কষ্টদায়ক হয় মহিলাসকলৰ কাৰণে আমনিদায়ক হয় আৰু ই এক অতি গুৰুত্বপূৰ্ণ সমস্যা ভৱিষ্যতলৈ কাৰণ এই এণ্ডোমেট্ৰিঅ'ছিছৰ পৰা বিভিন্ন ধৰণৰ ৰোগ জটিল ৰোগ হোৱাৰো চান্স থাকে এণ্ডোমেট্ৰিঅ'ছিছক সাধাৰণতে তিনি ভাগত বিভক্ত কৰা হৈছে মূলতে তিনি ভাগত বিভক্ত কৰা হৈছে নাম্বাৰ ওৱান ছুপাৰফিচিয়েল পেৰিটোনিয়েল লেচন নাম্বাৰ টু এণ্ডোমেট্ৰিঅ'মা যিটো সাধাৰণতে অভাৰিত হয় আৰু নাম্বাৰ থ্ৰী ডিপলি ইনফিল্ট্ৰেটিং এণ্ডোমেট্ৰিঅ'ছিছ ইয়াৰে নাম্বাৰ ওৱান ছুপাৰফিচিয়েল পেৰিটোনিয়েল লেচন এইটো আটাইতকৈ কমন মহিলাসকলে যিসকল মহিলা এণ্ডোমেট্ৰিঅ'ছিছত ভোগে তেওঁলোকৰ আটাইতকৈ কমন হৈছে এই নাম্বাৰ ওৱান যিটো ছুপাৰফিচিয়েল পেৰিটোনিয়েল লেচন ইয়াত কি হয় আমাৰ শৰীৰৰ যিটো পেৰিটোনিয়েল কেভিটি থাকে পেটৰ ভিতৰত যিটো এটা কেভিটি থাকে সেই কেভিটিটোলৈকে ই বিয়পি পৰে এই এণ্ডোমেট্ৰিঅ'ছিছ এই এণ্ডোমেট্ৰিঅ'ছিছ ইউটেৰাছৰ পৰা যেতিয়া আহি পেৰিটোনিয়েল কেভিটি পায় পেৰিটোনিয়েল কেভিটি ইনফেকশ্যন হয় তেতিয়া ইয়াক ছুপাৰফিচিয়েল পেৰিটোনিয়েল লেচন বুলি কোৱা হয় এণ্ডোমেট্ৰিঅ'ছিছৰ ফলত হোৱা ঘাঁহসমূহ বিয়পি আহি পেলাই যেতিয়া পেৰিটোনিয়েল কেভিটি পায় বা পেটৰ গহ্বৰ যেতিয়া পায় তেতিয়া ইয়াক ছুপাৰফিচিয়েল পেৰিটোনিয়েল লেচন বুলি কয় আৰু ই আটাইতকৈ কমন মহিলাসকলৰ দ্বিতীয়তে আহোঁ আমি এণ্ডোমেট্ৰিঅ'মা এণ্ডোমেট্ৰিঅ'মা সাধাৰণতে মহিলাসকলৰ অভাৰিত হোৱা দেখা যায় আৰু ইও এক কমন কজ ইও প্ৰায় মহিলাৰ ক্ষেত্ৰতে এই এণ্ডোমেট্ৰিঅ'মা দেখা যায় আৰু ই কিন্তু অলপ ডেঞ্জাৰাছ বুলিও আমি ক'ব পাৰোঁ ই অলপ চিন্তনীয় বিষয় যদিহে এণ্ডোমেট্ৰিঅ'মা বা অভাৰিয়ান যিটো এণ্ডোমেট্ৰিঅ'ছিছ হৈ আছে সেইটো যদি হয় মহিলাসকলৰ তেতিয়া অভিজ্ঞ চিকিৎসকৰ কাষ চপাটো অতি প্ৰয়োজনীয় হৈ পৰে এণ্ডোমেট্ৰিঅ'মা কি হ'ল কিছুমান ডাঠ ৰঙৰ জুলীয়া পদাৰ্থ থাকে থকা কিছুমান টেমুনা হয় অভাৰীৰ ভিতৰত অভাৰীৰ কোষৰ ভিতৰত কিছুমান সৰু সৰু টেমুনা হয় যি ডাঠ ৰঙৰ হয়
আৰু যেনে চকলেটৰ দৰে কালাৰটো হয় ডাঠ ৰঙৰ আৰু জুলীয়া পদাৰ্থ থাকে ইয়াৰ ভিতৰত তেনেকুৱা সৰু সৰু টেমোনা কিছুমান অভাৰীৰ ভিতৰত হয় যাক আমাৰ সাধাৰণতে আমি চকলেট চিজ বুলিও জানো চকলেট চিষ্ট বুলি প্ৰায় বেছিভাগ মহিলাৰ মুখত আমি শুনিবলৈ পাওঁ যে মোৰ চকলেট চিষ্ট হোৱা বুলি চিকিৎসকে কৈছে তেনেকুৱা ধৰণৰ তো এই চকলেট চিষ্ট হৈছে এণ্ডোমেট্ৰিয়মা যিটো ডাঠ ৰঙৰ হয় আৰু ইয়াৰ এই টেমোনাসমূহৰ ভিতৰত কিছুমান জুলীয়া পদাৰ্থ থাকে আমি আগৰ ভিডিঅ'ত নিশ্চয় ইয়াৰ ওপৰত বহলভাৱে আলোচনা কৰিম ডিপলি ইনফিল্ট্ৰেটিং এণ্ডোমেট্ৰিঅ'ছিছ অৰ্থাৎ এণ্ডোমেট্ৰিঅ'ছিছৰ তৃতীয় পৰ্যায় বা তৃতীয় ভাগ যেতিয়া মহিলাসকলে এই ডিপলি ইনফিল্ট্ৰেটিং এণ্ডোমেট্ৰিঅ'ছিছত ভোগে তেতিয়া অকল ইউটেৰাছ বা অভাৰীয়ে ইনক্লুড হৈ নাথাকে ই লাহে লাহে মহিলাসকলৰ গোটেই পেৰিটোনিয়েল কেভিটিটো ইনভল্ভ কৰি লয় যাৰ ফলত পেৰিটোনিয়েল কেভিটিত থকা বিভিন্ন অৰ্গেন যেনে ব্লাডাৰ ইণ্টেষ্টাইন বা কলম ইত্যাদিও ইয়াৰ ই ইনভল্ভ কৰি লয় অৰ্থাৎ কলনলৈও বিয়পি যাব পাৰে ব্লাডাৰতো এণ্ডোমেট্ৰিঅ'ছিছৰ এই ইনফেক্টেড উণ্ডসমূহ বিয়পি পৰিব পাৰে গতিকে এণ্ডোমেট্ৰিঅ'ছিছ যেতিয়া হয় এগৰাকী মহিলাৰ তেওঁ সাৱধান হোৱা উচিত তেওঁ সাৱধান হোৱা অতিকে উচিত কিয়নো এই এণ্ডোমেট্ৰিঅ'ছিছৰ পৰা লাহে লাহে আন কিছুমান বেমাৰৰ ৰোগৰ পৰ্যায়লৈ যাব পাৰে যিসমূহ জটিল হৈ পৰিব পাৰে তেওঁৰ আনকি জীৱনৰ প্ৰতিও ভাবুকি আহিব পাৰে গতিকে যদি এণ্ডোমেট্ৰিঅ'ছিছৰ লক্ষণত ভুগিছে তেতিয়াহ'লে নিশ্চয় কোনোবা অভিজ্ঞ চিকিৎসকৰ কাষ চাপক আমি এই ভিডিঅ'টোত আপোনাক কিছুমান এনেকুৱা লক্ষণৰ কথা ক'ম যিসমূহ যদি আপুনি সেই লক্ষণসমূহ আপোনাৰ হয় আপোনাৰ পিৰিয়ডছৰ সময়ত আপোনাৰ মাহেকীয়াৰ সময়ত যদি সেই লক্ষণসমূহ আপোনাৰ শৰীৰত দেখা দিয়ে তেতিয়াহ'লে নিশ্চয় আপুনি পলম নকৰাকৈ চিকিৎসকৰ কাষ চাপক নহ'লে হয়তো ই জটিলৰ পৰা জটিলতম ৰূপ ল'ব পাৰে এই এণ্ডোমেট্ৰিঅ'ছিছত যেতিয়া এগৰাকী মহিলা ভোগে বিশেষ কোনো এনেকুৱা লক্ষণ দেখা নিদিয়ে আচলতে যে আমি তাক ছিগনিফিকেণ্ট ইণ্ডিকেট কৰিব পাৰোঁ যে তেওঁ এণ্ডোমেট্ৰিঅ'ছিছত ভুগিছে তেওঁৰ এণ্ডোমেট্ৰিঅ'ছিছত ভোগা মহিলা এগৰাকীৰ একেবাৰে সাধাৰণ কিছুমান লক্ষণ দেখা দিয়ে যাৰ ফলত সেই লক্ষণসমূহ আমি স্পেচিফাই কৰি পেলাই সন্দেহ কৰিবলগীয়া হয় যে তেওঁ এণ্ডোমেট্ৰিঅ'ছিছত ভুগিছে নেকি তাৰপিছত বিভিন্ন ধৰণৰ ডায়গ্ন'চিছ প্ৰচিডিউৰ থাকে যেনেকুৱা ছ'ন'গ্ৰাফি বা আন কিছুমান আধুনিক কিছুমান টেকন'লজি থাকে যাৰ সহায়ত এই এণ্ডোমেট্ৰিঅ'ছিছক ধৰা পেলোৱা হয় তো ইয়াৰ বিষয়ে আমি পিছত কথা পাতিম কিন্তু সাধাৰণভাৱে আপোনাৰ গাত যদি আমি এতিয়া যিসমূহ লক্ষণৰ কথা ক'ম সেই লক্ষণসমূহ যদি আপোনাৰ দেহত দেখা দিছে তেতিয়াহ'লে নিশ্চয় আপুনি সতৰ্ক হোৱাৰ প্ৰয়োজনীয়তা আহি পৰিছে মাহেকীয়াৰ সময়ত যদি আপোনাৰ কঁকালৰ তীব্ৰ বিষত ভুগিছে আপুনি তেতিয়াহ'লে আপুনি হয়তো এণ্ডোমেট্ৰিঅ'ছিছত ভুগিছে আপোনাৰ সম্ভোগক্ৰিয়া যদি কষ্টকৰ হৈছে পেইনফুল হৈছে ডিউৰিং ছেক্সুৱেল ইণ্টাৰকোৰ্ছ যদি অতি বেছি পেইন অনুভৱ কৰে আপুনি তেতিয়াও হয়তো আপুনি এণ্ডোমেট্ৰিঅ'ছিছত ভোগা বুলি ধৰি ল'ব পাৰে পিৰিয়ডছৰ সময়ত বা মাহেকীয়া হোৱাৰ সময়ত যদি অতিপাত ৰক্তস্ৰাৱ হয় আপোনাৰ ব্লিডিং যদি বহু বেছি হয় অস্বাভাৱিকভাৱে যদি ব্লিডিং হয় তেতিয়াও আপুনি ভাবিব পাৰে যে আপুনি এণ্ডোমেট্ৰিঅ'ছিছত ভুগিছে মাহেকীয়াৰ সময়ত যদি তীব্ৰ তলপেটৰ বিষ হয় ইয়ো এক লক্ষণ এণ্ডোমেট্ৰিঅ'ছিছৰ কিন্তু এণ্ডোমেট্ৰিঅ'ছিছ নহ'লেও মাহেকীয়াৰ সময়ত পেটৰ বিষ হ'ব পাৰে যাক আমি ডিছমেনোৰিয়া বুলি কওঁ গতিকে অলপ স্পেচিফাই কৰা দিগদাৰ চিম্পটমসমূহ যে এইটো ডিছমেনোৰিয়া নে এণ্ডোমেট্ৰিঅ'ছিছ গতিকে এইসমূহ লক্ষণ ভুগিলে আমি চিকিৎসকৰ কাষ চপা অতিকে প্ৰয়োজনীয় আন এক লক্ষণ আপোনাৰ শৰীৰত দেখা দিব পাৰে যদি আপুনি এণ্ডোমেট্ৰিঅ'ছিছত ভুগিছে যেনে আপুনি যেতিয়া প্ৰস্ৰাৱ কৰিব টয়লেটত যাব তেতিয়াও পিৰিয়ডছৰ সময়ত বিশেষকৈ তেতিয়াও আপুনি অতি বেছি বিষ অনুভৱ কৰিব পাৰে বা কেতিয়াবা প্ৰস্ৰাৱৰ লগত তেজো যোৱা আপুনি অনুমান কৰিব পাৰে তো এইসমূহ হৈছে এণ্ডোমেট্ৰিঅ'ছিছৰ সাধাৰণ লক্ষণ এই লক্ষণসমূহ যদি আপুনি ভুগিছে আপোনাৰ পিৰিয়ডছৰ সময়ত তেতিয়া নিশ্চয় আপুনি চিকিৎসকৰ কাষ চাপক আৰু আমি পিছত যিসমূহ কিছুমান আপোনাৰ উপদেশ দিম সেই উপদেশসমূহ মানি চলক যাৰ ফলত আমি এই এণ্ডোমেট্ৰিঅ'ছিছৰ পৰা হাত সাৰি থাকিব পাৰি এতিয়া আমি থূলমূলকৈ কথা পাতিম এণ্ডোমেট্ৰিঅ'ছিছৰ কাৰণ বা কজ কি এই এণ্ডোমেট্ৰিঅ'ছিছৰ সাধাৰণতে এণ্ডোমেট্ৰিঅ'ছিছৰ কি কাৰণ একজেক্টলি কোৱাটো টান এতিয়াও ইয়াক সঠিকভাৱে নিৰূপণ কৰা হোৱা নাই যে এণ্ডোমেট্ৰিঅ'ছিছ কিয় হয় এগৰাকী মহিলাৰ তথাপিও কিছুমান এক্সপাৰ্টে কিছুমান ৰিচাৰ্চাৰে ক'ব খোজে যে মাহেকীয়াৰ সময়ত যেতিয়া ব্লাডটো যদি কিবা কাৰণত বেক ফ্ল' মাৰে ব্লেক ফ্ল' হৈ পেলাই ই ফেলোপিয়ান টিউবেৰে যদি পেৰিটোনিয়েল কেভিটি আহে য'ত এণ্ডোমেট্ৰিয়েল কিছুমান টিছু থাকে তেতিয়া ই তাত ৰৈ গৈ পেলাই পিছলৈ ই ইনফেকশ্যনৰ সৃষ্টি কৰিব পাৰে পেৰিটোনিয়েল কেভিটিত আৰু যাৰ ফলত এণ্ডোমেট্ৰিঅ'ছিছ হোৱাৰ সম্ভাৱনা বাঢ়ি যায় কিছুমান ৰিচাৰ্চাৰ্ছ বা এক্সপাৰ্টে এনেকৈ ক'ব বিচাৰে
যে মাহেকীয়াৰ সময়ত যদি ব্লাড তেজ কিবা কাৰণত জনীৰ দ্বাৰা ওলাই যোৱাৰ পিছতো কিবা কাৰণত যদি আমাৰ উল্টাফালে ই ফ্ল' হৈ পেলাই ফেলোপিয়ন টিউবেৰে যদি পেৰেটনিয়েল কেভিটি পায় আৰু য'ত এণ্ডোমেট্ৰিয়েল টিছু থাকে তাৰ ফলতো ই ইনফেকশ্যন হৈ পেলাই এণ্ডোমেট্ৰিয়েলৰ সৃষ্টি কৰিব পাৰে। দ্বিতীয়তে ই জেনেটিকো হয় কিছু কিছু ক্ষেত্ৰত, যদি কোনো মহিলাৰ মাতৃ বা ভগ্নীৰ মাদাৰ আৰু ছিষ্টাৰ যদি তেওঁলোকৰ যদি এণ্ডোমেট্ৰিয়েছিছ থাকে তেতিয়াহ'লে বহু বেছি সম্ভাৱনা বাঢ়ি যায় সেই মহিলাগৰাকীৰো এণ্ডোমেট্ৰিয়েছিছ হোৱাৰ। দুটা মূল কাৰণ, তৃতীয়টো কাৰণ, যদি কোনো মহিলা অটো ইমিউন ডিজিজত ভুগি থাকে, ইমিউন ছিষ্টেমৰ কিবা ডিজিজত ৰোগত যদি ভুগি থাকে তেওঁৰো এণ্ডোমেট্ৰিয়েছিছ হোৱাৰ সম্ভাৱনা বাঢ়ে। তো এইসমূহ আছিল মূল কাৰণ, স্পেচিফিক কাৰণ। তো আমি আজিৰ ভিডিঅ'টোত কথা পাতিলোঁ এণ্ডোমেট্ৰিয়েছিছ কি, যিয়ে মহিলাসকলৰ অতি গুৰুত্বপূৰ্ণ সমস্যা, এই বিষয়ে কথা পাতিলোঁ আৰু লগতে ইয়াৰ চিম্পটম, ইয়াৰ ভাগ আৰু কাৰণসমূহৰ বিষয়ে আমি এই ভিডিঅ'টোত কথা পাতিলোঁ। আশা কৰোঁ আপোনালোকে অতি সহজভাৱে বুজি পাইছে যে এণ্ডোমেট্ৰিয়েছিছ কি আৰু এই এণ্ডোমেট্ৰিয়েছিছৰ লক্ষণ আৰু কাৰণসমূহ কি। ইয়াৰ আগৰ ভিডিঅ'ত, ইয়াৰ পিছৰ যিটো ভিডিঅ' আমি বনাম, তাত নিশ্চয় আমি কথা পাতিম এণ্ডোমেট্ৰিয়েছিছৰ পৰা আমি কেনেকৈ আঁতৰি থাকিব পাৰোঁ, কেনেকৈ ইয়াৰ পৰা হাত সাৰি থাকিব পাৰোঁ। যদি আজিৰ ভিডিঅ'টো ভাল লাগিল নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যদি আমাৰ চেনেলটো নতুনকৈ চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। একেবাৰে ফ্ৰী ছাবস্ক্ৰিপশ্যন, আপুনি জাষ্ট টাচ কৰিলে হ'ল তলত লিখি থকা ছাবস্ক্ৰাইব নামৰ আখৰকেইটাত আৰু কাষত থকা বেল আইকনটো নিশ্চয় দবাব। ইয়াৰ ফলত আপুনি আমাৰ ভিডিঅ'সমূহ পোনপ্ৰথমে লাভ কৰিব আৰু আপুনি মিছ নকৰিব আমাৰ এটাও ভিডিঅ'। গতিকে ছাবস্ক্ৰাইব কৰিহে যাব ভিডিঅ'টো চাই উঠি। তো আজিলৈ আহোঁ, নমস্কাৰ।